জামুগুৰিহাটৰ চাৰিপুখুৰী গাঁৱত অঘটনৰ আশংকা ৰাইজৰ। মূৰৰ ওপৰতে আছে 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰ। জামুগুৰিহাটৰ ৰঙাচকুৱাৰ চাৰিপুখুৰী গাঁওখনৰ মাজেৰে পাৰ হৈ যোৱা 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰ মাটিৰ পৰা কেৱল মাত্ৰ 10 ফুটমান উচ্চতালৈ নামি অহাক লৈ চিন্তিত হৈ পৰিছে গাঁওবাসী। বিশেষকৈ গাঁওখনৰ নাৰায়ণ ভট্টৰাই নামৰ লোকজনৰ ঘৰৰ কাষত এই 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰসমূহ নামি অহাত শংকিত হৈ পৰিছে পৰিয়ালটো। ক'ব মানে এইটো 11,000 ভল্টেজৰ তাঁৰ হয় আপোনাৰ? হয়, মই কেইবামান লাইটমেনক কৈছিলোঁ যে এইটো এনেকুৱা হৈ আছে, কিন্তু ইহঁতে ইমান গুৰুত্ব দিয়া নাই কথাটো। সেইবুলি এতিয়া আপুনি চাবই পাৰিব, মোক মানে বহুত অসুবিধা হৈছে এইটো তাৰে, ভয় লাগে। মানে ভয় মানে চাওকচোন, 11,000 ভল্টেজ তাঁৰ এইটো চাওক। সেই গতিকে অলপ প্ৰকাশনক মই জানো যে এইটো মোৰ অলপ ঠিক কৰি দিয়ে যেন। ইলেক্ট্ৰিক পোষ্টৰ পইচা লাগিব, তেনেকুৱা কিবা কিবি কৈছে আৰু। ইলেক্ট্ৰিক পোষ্ট ইয়াত লগাই দিব, কিন্তু তাৰ পইচা ল'ব। যিহেতু তললত পৰি আছে বিদ্যুৎ, যিকোনো সময়ত অঘটন ঘটিব পাৰে। হয়, এইটো চাওকচোন, অঘটনটো পুৰা একদম মানে চুং চুং হৈ আছে তাৰটো, আৰু 11,000 ভল্টেজ হয় তাৰটো। বতাহ ধুমুহা দিলে ভয় লাগে, অনেক ভয় মানে, কি ক'ব আৰু। কেতিয়াবা পাহৰি ডাণ্ডা চাণ্ডাও লাগি গ'লে মানুহ চিধা মানুহ স্পট গুচি যাব, 11,000 ভল্টেজ হয়। ঠিক আছে, কোন গাঁও এইটো? এইটো চাৰিপুখুৰী, চাৰিপুখুৰী, দক্ষিণ চাৰিপুখুৰী। হয়, ঠিক আছে। যিকোনো মুহূৰ্তত অঘটন ঘটাৰ আশংকাত ভুগি থকা পৰিয়ালটোৱে জামুগুৰি বিদ্যুৎ উপসংমণ্ডলৰ বিষয়া কৰ্মচাৰীক অভিযোগ দাখিল কৰিছে যদিও কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। গাঁওখনৰ ৰাইজে অতি শীঘ্ৰে এই উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰসমূহ ওপৰলৈ উঠাই দিয়াৰ ব্যৱস্থা কৰিবলৈ দাবী জনাইছে বিদ্যুৎ বিভাগৰ বিষয়া কৰ্মচাৰীক। ব্যুরো রিপোর্ট, অসম টুডে।